বিভিন্ন সময় সংখ্যালঘু জাতিৰ হৈ বিভিন্ন সমস্যা লৈ পেলাই মাত মাতিলোঁ। বিভিন্ন জাতি জনগোষ্ঠীক আঁকোৱালি লৈ এটা সংগঠনৰ নেতৃত্ব দিছিলোঁ। এতিয়া নতুন দিগন্তত আহাৰ বাট চাইছোঁ, যাতে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্ব ভাতৃ সংগঠন পাঁচমন্না মহাজন নেতৃত্বত যাতে গোটেই অসমত এখন শক্তিশালী সংগঠন হয় আৰু সেই সংগঠনৰ নেতৃত্ব যাতে গোটেই অসমৰ সংখ্যালঘু মানুহখিনিক যেনেকৈ মই ছাত্ৰ নেতা থাকোঁতে ছাত্ৰ সংগঠনৰ নেতৃত্ব দি গোটেই অসমৰ মানুহখিনিক আঁকোৱালি লৈ পেলাই এটা বৃহত্তৰ সমাজ গঠন প্ৰক্ৰিয়াত কাম কৰিছিলোঁ, অৰিহণা যোগাইছিলোঁ। ঠিক তেনেধৰণে যাতে অনাগত দিনত এই অসম ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ যে ভাতৃ সংগঠনৰ যি পাঁচমন্না মহাজৰ নেতৃত্বত আমি ভাবোঁ অনাগত দিনত গোটেই অসমৰ সংখ্যালঘু মানুহখিনিক লৈ আমি আগুৱাই যাম আৰু সংখ্যালঘু মানুহখিনিৰ যিখিনি অভাৱ অভিযোগ আছিলে সেইখিনি সঁচা অৰ্থত পূৰণ কৰিব পাৰিম বুলি আমি সম্পূৰ্ণভাৱে আশাবাদী। যিখিনি নৰেন্দ্ৰ মোদীজীয়ে যিটো শ্লোগান দিছে যে সবকা সাথ সবকা বিকাশ, তো সেই শ্লোগানৰ আধাৰত ধৰক শ্লোগানৰ নেতৃত্বত লৈ পেলাই ধৰক আমি যিখিনি ধৰক পাঁচমন্না মহাজক আগুৱাই আনি আমি যিমানখিনি পিছপৰা মুছলিম পিছপৰা আমাৰ যিখিনি ভাতৃ বুলিয়ে কৈছোঁ আৰু মই আমাৰ ভাতৃসকল আছে বা আমাৰ বুজুসকল আমাৰ যিখিনি মুছলিম ধৰ্মাৱলম্বী মানুহসকল আছে তেওঁলোকে যিখিনি নেকি চৰকাৰৰ পৰা সা সুবিধা পোৱা নাই বা যিখিনি সুবিধাৰ পৰা বঞ্চিত হৈ আছে আৰু কোনোবা মানুহ আছে ধৰক বিজেপি বুলি ক'লে অলপ ভয় ভাৱ কৰি আছে, সেই মানুহখিনিক যাতে আমি বিজেপিৰ কাৰণে আগুৱাই আনি ভাৰতীয় জনতা পাৰ্টীক যাতে যোগদান কৰাব পাৰোঁ আৰু ভাৰতীয় জনতা পাৰ্টীৰ মানুহৰ অন্তৰে অন্তৰে যাতে সোমাই যায় আৰু এসময়ত যাতে অসমৰ চুকে কোণে আৰু ভাৰতৰ চুকে কোণে গৈ যাতে আমাৰ ভাৰতীয় জনতা পাৰ্টীৰে পতাকাৰে সেইটোৰে আমি ভূমিকা অনুসৰণ কৰোঁ।